Hello guys, welcome back to another vlog of roll number 94 with Shaheen Khan. Our way vlog to Raziam is Shirley Shimandi Gharjam. Shimandi Gharjami, Rami and Ram. And that vlog should cover right here. It is ready home. Bye-bye. Hello guys, so iti amar ready ho golu and itia jam Shimandi gharoloi. Let's see that ami ki korbo paru. Detail like share and subscribe. Bye bye guys. So rasta cross kori ahilo ami itia, but itia like gari namo nisan. I don't know if you have a tempo, but maybe you have a tempo. Oh, did you get a bunch of people? I don't know if you have a traveling for you. I don't know if you have a tempo. But you have a tempo. I don't know if you have a tempo. I don't know if you have a tempo. I don't know if I'm not style of Halley, so we'll be seeing. More finally, so I'm here to go palu here. See? Rasta cross korilo. Then, as you can see, I'm going to go to the rest of the group. No. So then, palu here. So finally, palu here. Okay. What is it? ठीक है सर बुझा उठ नहीं गई बाबा कौन सा कौन सा तो लग जो ये जो कोने बनाए दिसले जत है केरे में से मां बात So we will be heading off with our pieces. Bahut beshi kola kola dekhisu dekhun kiyo na janu ei boga combination tu karne ki so ami eti amar pajamas burote jam goi bahut beshi comfortable haru roha he aru roha aru ki aru so ami eti pajamas jam mur dujoni bhonti aru ejoni bhilai bhilai tin joni bhonti
তিনজনী ভণ্টি লগত যাম অ'কে লেটছ সি আমি ৰহাত কি কি এক্সপ্ল'ৰ কৰিব পাৰোঁ টিল দেন লাভ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চ' ইহঁতি মোক দম দিছে দেখিছে নহয় কেনেকৈ দম দিছে দেখিছে নহয় এইবোৰ সৰু সৰু ল'ৰা ছোৱালী মোক কিন্তু বা বুলিও নকয় ইহঁতি চাওক মই লাইফৰ ষ্টাইল মানে কি বুজি নাপালো নেকি যিমান ইহঁত দুজনী কৰি থাকে মই বুজি নাপালো নেকি হ'ব নেকি তই বেছিকে কৰ ইয়াতে এখন পাৰ্ক আছে যোনখন বৰ্তমান বন্ধ কৰি ৰাখিছে কিয় মানে বন্ধ কৰি ৰাখিছে ল'ৰা ছোৱালীবোৰ ব্লগ কৰাৰ লগত কি প্ৰব্লেম নাজানো সিহঁতি আগতীয়াকৈ লাজ পায় মানে কচোন পাৰ্কখন পাৰ্কখন কিয় বন্ধ কৰি ৰাখিছিলে আনছা আচ্ছা এইটো প্ৰট'কলছবোৰ মানি চলিব সেইকাৰণে সেইফালে পানী আছে যোনটোত আমি ব'টিঙো কৰিব পাৰোঁ তেনেকুৱা চিষ্টেম আছে পাৰ্কটোত কিবা কভিড প্ৰট'কলছৰ কাৰণে পাৰ্কখন এতিয়া বন্ধ ৰখা হৈছে আৰু প্লাছ লেতেৰা হৈ গৈছে বিকজ যেতিয়াৰ পৰা আমাৰ লকডাউন হৈছে তেতিয়াৰ পৰাতো পাৰ্কখন আমাৰ বন্ধই হৈ আছে বাট এতিয়া চিনেৰী তিনেৰীবোৰ ভাল আছে এতিয়া চাওক অৱস্থা চাওক এতিয়া লেতেৰা হৈ গৈছে বাছ কিছুমান ৰাস্তাহে অকণমান চাফা চাফা হৈ আছে আৰু তুলসীৰাম গগৈ উমলা বন ভাবি এইটো কৈ আছো এতিয়া সেইফালে নাযায় এতিয়া আমি দলংখন চাই পেলাই আহোঁ আমাৰ টুৰিষ্ট গাইড অথনিৰ পৰা পেক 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 কৰি আহিছে ভালকৈ চাই লওক এখেতৰ কাৰণে এটা ছাবস্ক্ৰাইব কৰি দিব হা বিকজ মই ভাত খাই নৰখাকৈ তাই উৎপাততে গুচি আহিবলগীয়া হৈছে ৰাইড আনিছা চা মুখখন দেখা গুড এইটো হৈছে ৰহা হায়াৰ ছেকেণ্ডেৰীৰো হায়াৰ ছেকেণ্ডেৰী হয় এইখন এইখন বহুত বছৰ পুৰণা যেতিয়াৰ পৰা আমাৰ মেবি আন্দোলন হৈছে তেতিয়াৰ পৰা হ'ব চাগে হয়নে চ' এইখন ক্লজলি আমি কেপচাৰ কৰিব নোৱাৰিম বাহিৰৰ পৰা এইটো কেম্পাছটো চাই লওক ইয়াৰ কেম্পাছটো বহুত বেছি ডাঙৰ হয় এতিয়াও এখন নতুনকৈ কনষ্ট্ৰাক্ট কৰি আছে আকৌ ভিতৰত ৰেন'ভেট কৰি আছে মেইনলি এখন এষ্টাব্লিছ হৈছিল 1905 চনত মানে কিমান বছৰ পুৰণা হ'ব এইখন মোৰ ককাও ইয়াতে পঢ়ি যোৱা ইয়েছ নানা ইয়াতে পঢ়া কেচি ফাৰ্ষ্টত চব ইয়াৰ কেচি বাটামৰ টাইপ আছিলে বাট এতিয়া চব পকাৰ কৰিছে আপোনালোকে দেখি আছে ভিতৰত বনাই আছে হেৰিছে যে আধা কেচি বাটামৰ জেগা এতিয়াও খালী আছে ইয়াত আমি এতিয়া দলঙৰ ওচৰত পাইছোঁহি দলঙৰ ওচৰত বহুত ধুনীয়া ধুনীয়া ক্লিপছটো দিব পাৰি বতাহ খুব ধুনীয়া বতাহ বলি আছে চা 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 অত ব্লগাৰ কাৰণেহে আহিছিলি ফুটেজ খাব ইমান বিচৰা নে চা চা
এই জায়গাবোৰ যদি সদায় গ্ৰীনে হৈ থাকে তেতিয়াহ'লে আমাক ৰিফ্ৰেছমেণ্টৰ কাৰণে কেতিয়াও এক্সট্ৰা প্লেচবোৰ বনাবলগীয়া নহয়। লাইক যেনেকৈ এতিয়া ৰিজৰ্টবোৰ বনোৱা হয় এনেকুৱা, আই থিংক এনেকুৱা প্লেচবোৰৰ পৰা বেছিকৈ ৰিফ্ৰেছমেণ্টবোৰ পোৱা যায়।